এখন পৃথিৱীৰ প্ৰত্যেকজন মানুহে উন্নতি কৰিব বিচাৰে সকলোৱে কামো কৰে কিন্তু বহু মানুহে উন্নতি নকৰে আমি উন্নতি কৰিবৰ কাৰণে দুটা বস্তুৰ পার্থক্যটো বুজা প্ৰয়োজন সেই বস্তুটো হৈছে কামটো মই কৰিম আৰু কামটো মই কৰিমেই এই দুটা শব্দৰ মাজৰ পার্থক্য কামটো কৰিম বুলি প্ৰত্যেকজন মানুহে ভাবে আৰু ইয়াৰ কাৰণে কামো কৰে কিন্তু কামটো কৰিমেই বুলি বহু কম মানুহে ভাবে আৰু যিজন মানুহে মনৰ ভিতৰৰ পৰা ভাবে যে মই কামটো কৰিমেই তেওঁৰ কাৰণে এখন পৃথিৱীত অসম্ভৱ বুলি একো বস্তু নাথাকে মই কামটো কৰিম আৰু মই কামটো কৰিমেই এই কথা দুটাৰ মাজত পার্থক্য আছে অকল কৰিব পাৰিম বুলি ভাবিলে নহব ইয়াক পাবৰ কাৰণে কামটো কৰিব লাগিব হাতে কামে ধৰিব লাগিব মই কৰিম বুলি ভবাত কিন্তু অলপ অসুবিধা আছে কাৰণ কামটো কৰাৰ সময়ত যদি বাধা আহে অসুবিধা আহে সমস্যাৰ সন্মুখীন হ'ব লগা হয় ঘূৰি যোৱাৰ সম্ভাৱনাও থাকে কিন্তু কামটো ময়ে কৰিম বুলি ভবাৰ পাছত দ্বিতীয় পথ আৰু নাথাকে সকলো সমস্যা বাধা আওকাণ কৰি কামটো কৰিবই লাগিব কাৰণ কোনো অপশ্যন নাই মনৰ ভিতৰৰ পৰা যদি এই বস্তুটো আহে যে মই কামটো কৰিবই লাগিব মই কৰিমেই তেতিয়া সকলো সম্ভৱ হৈ উঠিব ইয়াৰ কাৰণে বুজি পাইছোঁ কষ্ট হ'ব আপোনাক বহুত বেছি সময় লাগিব বহুত বেছি শিকিব লাগিব বহুত মানুহে আপোনাক হাঁহিব পৰিয়ালৰ বিৰুদ্ধে যাব লাগিব বাৰে বাৰে হাৰ মানিব লাগিব লঘোণে থাকিব লাগিব টোপনি ক্ষতি কৰিব লাগিব কান্দিব লাগিব ত্যাগ কৰিব লাগিব কিন্তু মনৰ ভিতৰৰ পৰা যিদিনাই এইটো কথা আহিব যে মই কামটো কৰিমেই সকলো সম্ভৱ হৈ উঠিব অসম্ভৱ সম্ভৱ হৈ উঠে সেইজন মানুহৰ ওচৰত যিজন মানুহে হাৰ নামানে সেইকাৰণে এনেকুৱা লক্ষ্য স্থিৰ কৰক আজিৰ পৰাই যি আপোনাক শান্তিত শুব নিদিয়ে যি আপোনাক কমফৰ্ট জ'নত বহিব নিদিয়ে যি আপোনাক ভিতৰৰ পৰা বাৰে বাৰে কৈ থাকে সময় নষ্ট নকৰিবি পস্তাবি ফালতু কথা পাতিবলৈ যাতে আপোনাৰ হাতত সময় নাথাকে এখন পৃথিৱীত ভাল সকলোৱে কৰিব বিচাৰে সকলোৱে ভাল হ'ব বিচাৰে কিন্তু সেইজন মানুহে উন্নতি কৰে যিজনে ভালতকৈও বেছি ওপৰত যাব বিচাৰে সেই এক্সট্ৰাখিনিয়ে এজন মানুহৰ জীৱন সলনি কৰাই দিয়ে মই ভালদৰে জানো মোৰ ভিডিঅ'টো চাই থকা প্ৰত্যেকজন মানুহে বিচাৰে জীৱন সলনি কৰাব উন্নতি কৰিব এটা কথা কিন্তু সদায় মনত ৰাখিব আপুনি আপোনাৰ জীৱনত তেতিয়ালৈকে একো সলনি নহয় যেতিয়ালৈকে আপুনি নিজে সলনি নহয় আপোনাৰ জীৱনত তেতিয়ালৈকে একো ভাল নহয় তেতিয়ালৈকে একো ভাল নহয় যেতিয়ালৈকে আপুনি নিজে ভাল নহয় আপোনাৰ জীৱন আৰম্ভ হ'ব আপোনাৰ পৰা আনৰ লগত কোনো মতলব নাই তেওঁ কি কৰি আছে সি কেনেকৈ উন্নতি কৰিছে সি কেনেকৈ জীয়াই আছে এইবোৰ কথা ভাবি চাই একোডাল লাভ নাই আপুনি কি কৰিছে কি শিকিছে কি ভাবিছে ইয়াৰ ওপৰতে আপোনাৰ জীৱন সলনি হ'ব মানুহে আনৰ জীৱনৰ কথা জানিবলৈ চাবলৈ বহুত ইচ্ছুক কিন্তু নিজৰ কথা জানিব নিবিচাৰে নিজক বুজিব নিবিচাৰে এইটোৱে মানুহৰ জীৱনৰ সকলোতকৈ ডাঙৰ ভুল আপুনি কি ভাবে অকল আপোনাৰ জীৱনতে সমস্যা আছে অকল আপোনাৰহে অভাৱ আছে নেকি বেলেগ সকলো মানুহ কি আৰামত আছে এনেকুৱা একো কথা নাই পৃথিৱীৰ প্ৰত্যেকজন মানুহৰ নিজৰ নিজৰ সমস্যা আছে কিবা নহয় কিবা এটা বাধা আছে সমস্যা আছে আপোনাৰ কাৰণে যিটো বাধা আনৰ কাৰণে আনন্দ আনৰ কাৰণে যিটো আনন্দ সেইটো আপোনাৰ কাৰণে সমস্যা জীৱনত যদি সমস্যাই নাই বাধাই নাই জীৱনৰ মজা ক'ত আপুনি কি এনেকুৱা এটা জীৱন বিচাৰে নেকি যিটো জীৱনত একো মজাই নাই আনন্দই নাই সমস্যাই নাই যিটো জীৱনত অভাৱেই নাই যিটো জীৱনত একো নতুনত্বই নাই আপোনাৰ দেউতাই কোটি কোটি টকা ঘটি দি থৈ গৈছে আপুনি কামো নকৰে আৰু তাকে খাই বৈ জীৱনটো পাৰ কৰি দিলে কোনো অভাৱ নাই আপোনাৰ এখন নতুন গাড়ী কিনাৰ আনন্দ নাই নতুন ঘৰ বনোৱাৰ মজা নাই আপুনি কি এইবোৰ কাহিনী শুনাব আপোনাৰ ল'ৰা ছোৱালীক যদি আপুনি জীৱনত ডাঙৰ লক্ষ্যত উপনীত হ'ব বিচাৰে সমস্যাবোৰো ডাঙৰ হ'ব বাধাবোৰো ডাঙৰ হ'ব জটিল সমস্যাৰ সন্মুখীন হ'ব লাগিব সদায় মনত ৰাখিব যিমান ডাঙৰ সমস্যা সিমান ডাঙৰ উন্নতি যিমান ডাঙৰ লক্ষ্য স্থিৰ কৰিব সিমান ডাঙৰ পাহাৰো বগাব লাগিব সেইকাৰণে জীৱনত এনে এটা কাহিনী বনাওক যিটো কাহিনী শুনি আপোনাৰ সন্তানে গৌৰৱ কৰে ওচৰৰ মানুহে আপোনাক চাই শিকিব বিচাৰে আনন্দত খাই বৈ পৰি থকাটো জীৱন নহয় সেইকাৰণে সমস্যা আহিলে বাধা আহিলে ভয় নকৰিব নতুন নতুন পথ বিচাৰক ইয়াক সমাধান কৰাৰ আৰু নতুন খোজেৰে আগবাঢ়ক
জীৱনত সদায় মনত ৰাখিব যিজন মানুহে মনত ভাবি লয় এইটো কাম মই কৰিমেই পৃথিৱীৰ কোনো শক্তিয়ে তেওঁক ৰখাব নোৱাৰে ডাঙৰ ডাঙৰ ছাকচেছফুল মানুহবোৰৰ জীৱন কাহিনী পঢ়ি চাব তেওঁলোকৰ জীৱনতো বাধা আহিছিল সমস্যা আহিছিল কিন্তু তেওঁলোকে এটা কথাই ভাবিছিল এই কামটো মইহে কৰিব পাৰিম আৰু তাৰ কাৰণে তেওঁলোক আজি ছাকচেছফুল ভিডিঅ'টো যদি শেষলৈকে চালে এটাই অনুৰোধ ভিডিঅ'টোৰ কথাখিনি নিজৰ জীৱনত ব্যৱহাৰ কৰক আৰু আজিৰ পৰা কিবা কাম কৰাৰ আগত এইটো কথাই ভাবক এই কামটো আপোনাৰ দ্বাৰাহে সম্ভৱ আৰু নিজৰ জীৱন সলাওক যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব চেনেলটোত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব